প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা ৰাজকুমল কলিতাৰ পাঠ। মোক ৰাম মন্দিৰৰ বাবে ভূমি এডোখৰি দিয়া, তোমাৰ বাবৰি মছজিদৰ বাবে মই মোৰ খেতি পথাৰখন দিম। মোক ৰাম মন্দিৰৰ বাবে ভূমি এডোখৰি দিয়া, হজৰত মোৰ ৰামচন্দ্ৰ শিলাখাত দাংগা তেজৰ পৰা শান্তিত থাকক। তোমাৰ বাবৰি মছজিদৰ বাবে মই মোৰ খেতি পথাৰখন দিম। তোমাৰ আল্লাহ খুন খাৰাবি ৰাজনীতিৰ পৰা শান্তিত থাকক। শান্তিত থাকক সংবিধানৰ অনুচ্ছেদবোৰ, দেশৰ অখণ্ডতা, দীৰ্ঘকালৰ শান্তিময় সনাতন সময়। শান্তিত থাকক সংসদ ভৱন, সকলো অশ্লীল চিঞৰ বাখৰৰ পৰা। এজন হিন্দুৰ মূৰত তুমি তোমাৰ ধৰ্মৰ লৌহদণ্ডেৰে কোবাই বগৰাই দিছিলা। এজন মুছলমানৰ পেটত মই মোৰ ধৰ্মৰ তৰোৱালেৰে হানি খুচি তেওঁক ৰক্তাক্ত কৰিছিলো। তোমাৰ কণ্ঠ আজানে মোক উন্মাদ কৰি তুলিছিল। সেই আজান মোৰ নহয়, মোৰ কণ্ঠৰ ৰামস্তুতিয়েই তোমাক হিংসুক কৰি তুলিছিল। ৰামচন্দ্ৰ তোমাৰ নহয়। তুমি যি বাটেৰে গৈছিলা সেই বাট মোৰ বাবে সংশয়ৰ। মই যি বাটেৰে গৈছিলো সেই বাটেৰে ভয়ত তুমি বন্ধ কৰিছিলা আহযাহ। ভোগ একেই থাকিলেও বিভাজিত হৈ পৰিছিল ভাতৰ বজাৰ। গছত ফলবোৰ একেদৰেই ওলমিছিল যদিও ভাগ ভাগ হৈছিল ফলৰ দোকান। সৰু ল'ৰা ছোৱালীবোৰে বিচাৰি গৈছিল হিন্দুৰ দোকানলৈ হিন্দু পুতলা, মুছলমানৰ দোকানত মুছলমান পুতলা। দেশৰ মাটিৰে এজন কুমাৰে গঢ়িছিল যিবোৰ। নদী আৰু পিয়াহ একেই আছিল, ঘাটৰ নাম হৈছিল হিন্দু ঘাট, মুছলিম ঘাট। তোমাৰ নাৱেৰে মই দীৰ্ঘকাল পাৰ হোৱা নাই গংগা, মোৰ নাৱেৰে তুমি সিপাৰৰ জানাজালৈ যোৱা নাই। এনেদৰেই চলি আছে হজৰত বুকুত বিভেদৰ ওখবেৰ। ইফালে ৰাম মন্দিৰ, সিফালে বাবৰি মছজিদ। তুমি গোটাইছা শিল আৰু অস্ত্ৰ, মোৰ গুদাম ভৰি আছে মাৰণাস্ত্ৰ। ঘৰবোৰ জ্বলিবলৈ ক্ৰমে ক্ৰমে কমি গৈছে পেট্ৰলৰ দাম। তালিকা বনোৱা, আল্লাৰ নামত কোন হবা আত্মঘাতী। ময়ো বনাইছো, ৰামৰ নামত কোনে কোনে দিব বলিদান। চোৱাচোন, কস্মিন কালেও চুই নোপোৱা ৰাম আৰু আল্লাৰ হাত দুখনৰ বাবে আমি ইজনে এৰি দিছো সিজনৰ সুৰহিত হাত। সম্ভাষণৰ সলনি মাতিছো হুতামাত। তাতকৈ ৰাম মন্দিৰৰ বাবে মোক মাটি এডোখৰি দিয়া, তোমাৰ বাবৰি মছজিদৰ বাবে মই মোৰ খেতি পথাৰখন দিওঁ। কুশলে থাকক ভাৰতবৰ্ষ, কুশলে থাকক ভাৰতবৰ্ষ।